কলৰ বোৰত উঠি আচলতে চৰকাৰী চাউল বিচাৰি গৈছিল খালী মনালৈ ঘৰলৈ উভতি ল'ব লগা হৈছে উভতি আহিব লগা হৈছে দোকানত গৈছিলোঁ কণ্টলৰ চাউল নিব লগা ফিংগাৰ ফিংগাৰটো ধৰ নুঠিল চাৰ্জ নাই তাকে ধৰ আহিলোঁ এতিয়া সেইকাৰণে ঘৰতো চাউল নাই এতিয়া খাব লাগি হেৰি খোৱা লোৱা এতিয়া সেনকে ধৰ আছোঁ আৰু চাৰিদিন ধৰি যিহেতু ইয়াত চাৰিদিন পাৰ হৈ গ'ল চাৰিদিন ধৰি যিহেতু বিদ্যুৎ সংযোগ নাই সুলভ মূল্যৰ দোকানীৰ ওচৰত যি মেচিন থাকে আচলতে চৰকাৰী বিভাগৰ মেচিন থাকে ফিংগাৰ প্ৰিণ্ট দিয়া মেচিন থাকে সেই মেচিনত চাৰ্জ নোহোৱাৰ বাবে চাউল দিব পাৰোঁ যিহেতু চৰকাৰী নিয়ম তেওঁ আচলতে দোকানীয়ে মানি তেওঁলোকক চাউল দিব পাৰিম বাইদেউ দোকানত দোকানত গৈছিলোঁ কণ্ তলা চাউল ফিংগাৰ ফিংগাৰটো ধৰ নুঠিল চাৰ্জ নাই তাকে ধৰ আহিল এইদৰে এতিয়া আচলতে দোকানত চাউল বিচাৰি গৈ বিমুখ হৈ আহিছে যিহেতু কোনো ব্যৱস্থা নাই জনপথি নাই কোনো চৰকাৰী প্ৰশাসন বা দৰং জিলা প্ৰশাসনৰ কোনো ব্যৱস্থা বৰ্তমানলৈ হোৱা নাই কোনো ব্যক্তি অহা নাই মোৰ সহযোগীক আৰু এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এহাল ককা আইতা আচলতে এইদৰে এশ ওখ চাঙত বহি আছে যিহেতু পাঁচ চৌদিশে পানী আৰু ওখ চাং এখনত তেওঁলোকে সেইদৰে বহি আছে আৰু ক'ব লাগিব যে দুয়োজনে ইতিমধ্যে এই চাৰিদিন ধৰি যি পানীত থাকি আচলতে ৰুগীয়া হৈ পৰিছে তেওঁৰ পৰাই জানিম ককা কি কয় এই ৰুগীয়া কফ কাহ এইবিলাক জ্বৰ হৈ আছে তাৰপৰা এতিয়া ঔষধ পাতি একো পোৱা নাই ডাক্তৰৰ তাক যাব সুবিধা নাই ৰাস্তা নাই যাব পৰা নাই খোৱা লোৱা এতিয়া কোনোবাই কোৱা দে ইঘৰ তাৰপৰা আনি সিঘৰে খাইছে সিঘৰত পানী সিঘৰে গে ধাৰ কৰি অলপ অলপকৈ খাই হ'লেও বাচি আছে আৰু সেনেকৈ সেনেকৈ চলি আছোঁ দিনত এবাৰ কৰি খাই আছোঁ আৰু হেৰি কৰিব আপোনাৰ গৰু ছাগলীয়ে ভেলত উঠে নি পিঠা থৈ দিছে আৰু খোৱা লোৱা দিনত এবাৰ কৰি এনেকৈ খাই আছোঁ আৰু আঞ্জা খোৱা লোৱা সেই খাৰ আছিল শুকান খাৰ সেয়া দি আছে আৰু যিবাৰ সময়ত বুঢ়াৰ ওচৰত আহে আপোনালোকৰ ভোটকেইটা দিয়ক এনেবো আমাৰ ভোট বহুত আছে মন্তাৰী গাঁওখনৰ ভোট আমাৰ একে বংশ আমি হে কিন্তু বিপদত পৰিয়ে নাহে এনেহ'লে গাড়ী ডাউৰিয়ে থাকোঁ এই আমাৰ আপাই কৈছে নহয় গাড়ী ডাউৰে আছে আজি ৰাতিৰ পৰা অকণমান পানী জাষ্ট মানে ৰৈছে যদিও আমি ৰোৱা বুলি ক'ব নোৱাৰোঁ যিহেতুকে আমাৰ ঘৰৰ ভিতৰত এতিয়াও পানী আমি ঘৰৰ ভিতৰত সোমাব পৰা অৱস্থা নাই গতিকে অহা যোৱাৰ কোনো ব্যৱস্থা নাই আমি আজি চাৰিদিনৰ আগতে আমাৰ যি অলপ বজাৰ সোপা দিলে কৰি আনিছিলে পানীৰ আগতে সেইখিনি বস্তুৰে কিবা কৰি মানুহে হয়তো দিনক তিনি সাঁজ খাব লাগিছিলে খাই আছে এতিয়া এসাঁজ আৰু গৰু ছাগলীটো খাবই পোৱা নাই গৰু ছাগলীৰ একেবাৰে অৱস্থাই নাই যি কিছুমানৰ গৰু গোহালিত বান্ধাই আছে পানী উঠোঁ নুঠোঁ অৱস্থা ঘ গোহালি ঘৰত বোকা হৈ গৈছে খাব পৰা নাই কিছুমানৰ হয়তো এটা চৰকাৰী প্লেটফৰ্ম বনাইছিলে তাতে কিছুমান গৰু গৰু ছাগলী উঠাইছে উঠাইছে যদিও গৰুকেইটা উঠাইহে থৈছে তাততো গৰু ছাগলী একো খাব পৰা নাই তাত নে ঘাঁহ কানিব আনিব পাৰিছে মানুহে নে ক'ৰবাৰ পৰা কোনোবা চৰকাৰে কিবা সুবিধা দিব পাৰিছে গৰু ছাগলীৰ কাৰণে বা মানুহৰ কাৰণে আজি চাৰিদিনলৈকে কোনো এজন আমাৰ মন্ত্ৰী বিধায়ক কোনো এজনে ইয়াত চকু দাঙি চোৱা নাইহি